নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ দিনটোত অসমৰ ল'ৰা ছোৱালীৰ বাবে তিনিটা বিভাগত চাকৰি মুকলি হৈছে। এই ভিডিঅ'টোত তাৰে ওপৰত আলোচনা কৰিম। আৰু যদি আপোনালোকে আমাৰ নতুন ভিউৱাৰ্ছ হয় তেতিয়াহ'লে আপডেট আপোনালোকক এটা ভিডিঅ'তে দিব চেষ্টা কৰোঁ। যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিব খোজে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। এতিয়া এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি উপায়ুক্তৰ কাৰ্যালয়ত চাকৰি মুকলি হৈছে। মেট্ৰিক পাছ কৰাসকলেও ইয়াৰ বাবে আবেদন কৰিব পাৰিব। ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব, আৰু ভিডিঅ'টো শেষলৈকে চাব কাৰণ ভিডিঅ'টোৰ শেষত আমি আলোচনা কৰিম কেনেকৈ আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰিব পাৰিব। চ' এতিয়া পলম নকৰাকৈ এই ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি হৈছে 6 আগষ্ট 2021 চন। প্ৰথমতে আপোনালোকক এটা ৰিমাইণ্ডাৰ পষ্টৰ বিষয়ে কৈ থৈছোঁ। গুৱাহাটী হাইকোৰ্ট ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা এটা পদ মুকলি হৈছিল। সেই পদটোৰ লাষ্ট ডেট হৈছে 10 আগষ্ট 2021 চন। যিসকল ল'ৰা ছোৱালী ইয়াৰ বাবে আবেদন কৰা নাই সিহঁতে সোনকালে আবেদন কৰি লওক, বেছিদিন সময় নাই। পদটোৰ নাম আছিল আপোনাৰ আছাম জুডিচিয়েল ছাৰ্ভিচ গ্ৰেড 3ৰ পদ মুকলি হৈছিল। টোটেল আপোনালোকৰ বাবে 22টা পদ মুকলি হৈছিল। এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছিল, যিসকলৰ ডিগ্ৰী আছে লত সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু ইয়াৰ বাবে আপোনালোকে ডিছক্ৰিপশ্যনত সবিশেষ পাব, সেই লিংকটোত ক্লিক কৰি আপোনালোকে এই পদটোৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট ৰিকুৱাৰমেণ্ট মুকলি হৈছে IASST গুৱাহাটী ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিবিলাক পদ মুকলি হৈছে পদবিলাকৰ নাম হৈছে ৰিচোৰ্চ পাৰ্চন, প্ৰজেক্ট এছিষ্টেণ্টৰ ভেকেঞ্চি মুকলি হৈছে। টোটেল আপোনালোকৰ বাবে 4টা পদ মুকলি হৈছে। যিসকলে BSc বা MSc তেনেকুৱা ধৰণৰ এডুকেশ্যনৰ কোৱালিফিকেশ্যন আছে সিহঁতে এবাৰ এই ৰিকুৱাৰমেণ্টটো চাই লৈ আবেদন কৰি ল'ব পাৰিব। আৰু ইয়াৰ ওপৰত আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকটো পাব। আৰু নেক্সট যিটো ৰিকুৱাৰমেণ্ট মুকলি হৈছে সেই ৰিকুৱাৰমেণ্টটো মুকলি হৈছে DC অফিচ কামৰূপ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে 36টা পদ মুকলি হৈছে আৰু পদটোৰ নাম হৈছে আপোনাৰ গাঁওবুঢ়াৰ পদ। যিসকলে মেট্ৰিক পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু কোনকেইখন গাঁৱত এই পদখিনি মুকলি হৈছে সেইটো চাবৰ বাবে আপোনালোকে লিংকটো এবাৰ ভিজিট কৰিব লাগিব। যিসকল কামৰূপৰ ল'ৰা ছোৱালী হয় সিহঁতে এবাৰ এই পদখিনিৰ ওপৰত সবিশেষ চাই ল'ব পাৰে। আৰু যদি আপোনালোকৰ গাঁৱতো মুকলি হৈছে তেতিয়াহ'লে আপোনালোকে আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে ALMIS গুৱাহাটী ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে যিবিলাক পদ মুকলি হৈছে পদবিলাকৰ নাম হৈছে আপোনাৰ GIS কনচালটেণ্ট, ছিষ্টেম এডমিন এনালিষ্ট আৰু তেনেকুৱা আপোনাৰ কম্পিউটাৰ প্ৰগ্ৰেমাৰ ভেকেঞ্চি মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 4টা। যিসকলে MSc বা BTech আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আৰু এতিয়া চাব এই পদখিনিৰ বাবে আপোনালোকে কেনেকৈ আবেদন কৰি ল'ব পাৰিব। প্ৰথমতে আপোনালোকে ডিছক্ৰিপশ্যনৰ লিংকটো এবাৰ ভিজিট কৰিব। ভিজিট কৰি লৈ অলপ সময় ওলাই আপোনালোকে পঢ়ি ল'ব লাগিব। প্ৰথম যিটো আপোনাৰ DC অফিচ কামৰূপ ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা 36টা গাঁওবুঢ়াৰ পদ মুকলি হৈছে। সেই পদখিনিৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবিছে তেতিয়াহ'লে ইয়াত ক্লিক কৰিব। নেক্সট যিসকল ল'ৰা ছোৱালীয়ে IASST গুৱাহাটী ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা 4টা যি আপোনাৰ পদ মুকলি হৈছিল, যিসকলৰ BSc MSc তেনেকুৱা কোৱালিফিকেশ্যন আছে সিহঁতে ইয়াৰ ক্লিক কৰি ইয়াৰ বাবে আবেদন কৰি ল'ব লাগিব। আৰু যিসকল ল'ৰা ছোৱালীয়ে যিটো পদ মুকলি হৈছিল গুৱাহাটী হাইকোৰ্ট ৰিকুৱাৰমেণ্ট 2021ৰ ফালৰ পৰা 22টা পদ মুকলি হৈছে, সিহঁতে চাৰ্চ কৰি ল'ব। এবাৰ আপোনালোকে তলত আহি চাৰ্চ কৰি ল'ব পদটোৰ বাবে যদি আপোনালোকে আবেদন কৰিম বুলি ভাবি আছে। আৰু আজিৰ ভিডিঅ'টো এইখিনি আছিল। আজিৰ দিনটোত এইখিনিয়ে ৰিকুৱাৰমেণ্ট মুকলি হৈছিল। আপোনালোকে ইয়াত যিটো ৰিকুৱাৰমেণ্টৰ বাবে আবেদন কৰিম বুলি ভাবিছে ইয়াত ক্লিক মানে ইয়াত লিখি দিব গুৱাহাটী হাইকোৰ্ট ৰিকুৱাৰমেণ্ট 2021 তেনেকুৱা লিখি চাৰ্চ কৰি দিব, তেতিয়াহ'লে আপোনালোকে সেই ৰিকুৱাৰমেণ্টটোৰ ওপৰতো সবিশেষ চাব পাৰিব। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। আজিৰ দিনটোত এইখিনিয়ে ৰিকুৱাৰমেণ্ট মুকলি হৈছিল। যদি ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, কিবা প্ৰব্লেম থাকিলে কমেণ্ট ছাবস্ক্রাইব নাও এণ্ড প্ৰেছ দ্য বেল আইকন, নেভাৰ মিছ এন আপডেট। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।